ইটো চাগে পৃথিৱীত থকা আটাইতকৈ সৰল মটৰ। ইয়াৰ বাবে তোমাক লাগিব এটা নিয়ডাইমিয়াম শক্তিশালী চুম্বক, এটা বেটাৰী, এটা স্ক্ৰু আৰু অকণমান তাঁৰ। স্ক্ৰু মূৰটো চুম্বকৰ লগত লগাই দিয়া আৰু চুম্বকৰ আনটো মূৰত এটা পেপাৰ ক্লিপ লগোৱা। এতিয়া স্ক্ৰু তলৰ জোগা অংশটোত বেটাৰীটো লগাই দিয়া। শক্তিশালী চুম্বকৰ কাৰণে গোটেই সৰঞ্জামটো বেটাৰীৰ ওপৰত ভাহি থাকিব। এতিয়া এডাল তাঁৰ লোৱা। তাঁৰৰ এটা মূৰ বেটাৰীৰ ঋণাত্মক অংশত লাগিব আৰু আনটো মূৰ চুম্বকটোত চুই থাকিব। দেখি আচৰিত হ'বা যে চুম্বকটোৱে ঘূৰিবলৈ আৰম্ভ কৰিছে আৰু ই অতি বেগেৰে ঘূৰিবলৈ ল'ব। এইটো মটৰ বনাবলৈ তোমাক 1 মিনিটতকৈও কম সময় লাগিব। এইটো ৱাও নহয়নে?